মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰ অৰ্থাৎ স্মাৰ্ট চিটি গুৱাহাটী মহানগৰত মই উপস্থিত আছোঁ আৰু গুৱাহাটী মহানগৰৰ এয়া পৰিৱেশ এয়া আপোনালোকক দেখুৱাইছোঁ গুৱাহাটী মহানগৰত এতিয়া কীৰ্তিমানৰ সৃষ্টি হৈছে বানপানীৰ সৃষ্টি হৈছে চাৰিওপিনে কেৱল মাত্ৰ পানী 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 গুৱাহাটী মহানগৰবাসীয়ে এতিয়া পানীৰ কাৰণে জীয়া হাবাথুৰি খাব নালাগে কাৰণ গুৱাহাটী মহানগৰীত এতিয়া পানী এভেইলেবল হৈছে পানী বহুত হৈ গৈছে আৰু এতিয়া মই নিজৰ বাহনখন থৈ আহিছোঁ নিজৰ বাহনখন লৈ আহিব পৰা নাই কাৰণ গুৱাহাটী মহানগৰত দেখিছে এতিয়া জলপথ হৈ পৰিছে স্থলপথ হৈছে স্থলপথ এতিয়া ৰূপান্তৰ হৈছে জলপথলৈ কত ৰাস্তা আছিলে কত গাঁত আছিলে এতিয়া ধৰিব পৰা নাযায় এতিয়া কেৱল মাত্ৰ জলপথ হৈ পৰিছে আৰু এই জলপথৰ মাজেৰে মই এতিয়া যাত্ৰা আৰম্ভ কৰিছো মই যাম মই সেইফালে গুচি যাই থাকিম মই এবাৰ পৰিৱেশটো চাবৰ কাৰণে আহিছিলোঁ মই নিউজ কৰিবৰ কাৰণে আহিছিলোঁ খবৰ কৰিবৰ কাৰণে আহিছিলোঁ খবৰ কৰিব অহাৰ সময়ত কিন্তু মই এতিয়া মোৰ ভিডিঅ' জাৰ্ণেলিষ্ট আৰু মই বৰ্তমান সময়ত কিন্তু নাও ভাড়া কৰিবলগীয়া হৈছে এখন নাও ভাড়া কৰি মই এতিয়া আমি খবৰ আপোনালোকক দিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ আমাৰ বাহনখন থৈ আহিব লগা হৈছে কাৰণ গুৱাহাটী মহানগৰ এইখন এইখন গুৱাহাটী মহানগৰ আৰু গুৱাহাটী মহানগৰীত এতিয়া কৃত্ৰিম বানৰ সৃষ্টি হৈছে আৰু কি এই কৃত্ৰিম বানত এতিয়া ডুব গৈছে গুৱাহাটী মহানগৰ মই বাৰে বাৰে কৈছোঁ এইখন গুৱাহাটী মহানগৰ এইখন গুৱাহাটী চহৰ এইখন স্মাৰ্ট চিটি আৰু এই স্মাৰ্ট চিটিৰ নামত এতিয়া গুৱাহাটী স্মাৰ্ট চিটিৰ নামত এতিয়া হৈ পৰিছে কি এখন মহাসাগৰ আৰু এই স্মাৰ্ট চিটি পৰিণত হৈছে মহাসাগৰলৈ আৰু মহাসাগৰত মই যাত্ৰা কৰি আছোঁ আৰু মহাসাগৰত এতিয়া মই নাৱত উঠি যাত্ৰা কৰি আছোঁ আৰু এই নাৱত উঠি দুৰ্বিষহ জীৱন যাত্ৰা দুৰ্বিসহ যাত্ৰা কৰি আছো কাৰণ কোনটো সময়ত আচলতে পানী ঢৌ আহিব সেই ঢৌ আচলতে ক'ব নোৱাৰোঁ কাৰণ বৰ্তমান মহাসাগৰত সৃষ্টি হৈছে কাৰণ এতিয়া আপোনাৰ বাহনখন আপুনি ঘৰত থৈ আহিব লাগিব বা আপোনাৰ সপোনৰ বাহনখন বা অথবা মোৰ বাহনখন মই থৈ আহিব লগা হৈছে কাৰণ কোনখিনি ঠাইত আচলতে গাঁত আছে কোনখিনি ঠাইত আচলতে ৰাস্তা আছিলে কোনখিনি ঠাইত ফুটপাথ আছে আমি ক'ব নোৱাৰোঁ কাৰণ কোনটো সময়ত আমি পৰি আমাৰ জীৱন আমাৰ জীৱন চিৰদিনৰ কাৰণে গুচি যাব আমি সেয়া ক'ব নোৱাৰোঁ কাৰণ সেইকাৰণে আমি আই ডাব্লিউটিৰ এখন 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 নাও ভাড়া কৰিছিলোঁ আৰু এই নাওখন ভাড়া কৰি আমি বৰ্তমান যাত্ৰা আৰম্ভ কৰিছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰ এটা গুৰুত্বপূৰ্ণ অঞ্চল হাতীগাঁৱৰ এয়া হৈছে হাতীগাঁও অঞ্চল আৰু হাতীগাঁৱত তেনেদৰে এতিয়া কীৰ্তিমানৰ সৃষ্টি হৈছে এতিয়া প্ৰশ্ন হৈছে গুৱাহাটী মহানগৰক স্মাৰ্ট চিটি ৰূপান্তৰ কৰিছিলে গুৱাহাটী মহানগৰ স্মাৰ্ট চিটিলৈ ৰূপান্তৰ হৈছিল কিন্তু এয়া নেকি স্মাৰ্ট চিটি এয়া হৈছে পানী এই চাৰিওহঁতে এতিয়া পানী এইয়া বানপানীৰ সৃষ্টি হৈছে এয়া কৃত্ৰিমমানৰ সৃষ্টি হৈছে ভিডিঅ' জাৰ্ণালিষ্ট ৰবিয়ে সামগ্ৰিকভাৱে দৃশ্য দেখুৱাই আছে এয়া হৈছে কৃত্ৰিম বান মই আপোনালোকক বাৰে বাৰে কৈছোঁ এয়া কৃত্ৰিম বান এয়া গুৱাহাটী মহানগৰ এয়া মহাসাগৰ গুৱাহাটী মহানগৰ নহয় এয়া মহাসাগৰ আৰু মহাসাগৰলৈ পৰিণত হৈছে এজাক মাত্ৰ বৰষুণতে গুৱাহাটী মহানগৰ ডুব যায় এজাক মাত্ৰ বৰষুণতে গুৱাহাটী মহানগৰ কৃত্ৰিম বানলৈ পৰিণত হয় গুৱাহাটী মহানগৰত আৰু এতিয়া কৃত্ৰিম বান কে চাৰিওপিনে হোৱা হৈছে কাৰণ জাইকাৰ পানীৰ পাইপ ফুটিও এতিয়া কৃত্ৰিম বানৰ সৃষ্টি হৈছে কিনো কোনে ক'ব এয়া জাইকাৰ পানীও ইয়াতে যোগ আছে গতিকে এই বানপানীৰ সৃষ্টি হৈছে সামগ্ৰিকভাৱে পৰিৱেশটোৱে বানপানী বৰ্তমান কৃত্ৰিম বান এয়া মই দেখুৱাইছো কৃত্ৰিম বান্তিম মহানগৰ ডুবৰত এজাক বৰষুণ দিলেও কীৰ্তিমানৰ পৰিৱেশ এয়া হৈছে কৃত্ৰিম বান আৰু কৃত্ৰিমমানত ডুবাইছে গুৱাহাটী মহানগৰী এতিয়া প্ৰশ্ন হৈছে জি এম ডি ক'ত গ'ল জি এম চি ক'ত গ'ল কিয় জি এম চি কোটি কোটি টকাৰ লুণ্ঠন ক'ত হৈছে যদি জি এম চিৰ কোটি কোটি টকা আহিছিলে এই কৃত্ৰিম কৃত্ৰিম বান নোহোৱা কৰাৰ কাৰণে কোটি কোটি টকা আৱণ্টন হৈছিলে সেই কোটি কোটি টকা কাৰ পকেটত সোমাল কোটি কোটি টকা কাৰ পকেটত সোমাই আজি আকৌ সেই গুৱাহাটী মহানগৰবাসীয়ে কৃত্ৰিম বানত ভুগিব লগা হয় জি এম চিয়ে ছুপাৰ চাকাৰ ব্যৱহাৰ কৰিছিলে ছুপাৰ চাকাৰ ক্ৰয় কৰিছিলে এখন ছুপাৰ চাকাৰত কোটি কোটি টকা খৰচ কৰিছিলে গুৱাহাটী মহানগৰত কৃত্ৰিম বান মুক্ত কৰিবৰ কাৰণে আৰু এই কৃত্ৰিম বান মুক্ত কৰিবৰ কাৰণে কোটি কোটি টকা খৰচ কৰি চুপাৰ চাকাৰ ক্ৰয় কৰিছিলে আৰু ছুপাৰ চাকাৰ ক্ৰয় কৰাৰ পিছত আজি সেই চুপাৰ চাকাৰে কিয় কিয় চুপাৰ চাকাৰে আজি এটা সক্ৰিয় ৰূপত কাম কৰিব পৰা নাই যাৰ কাৰণে গুৱাহাটী মহানগৰ প্ৰত্যেকবাৰে অভিভাৱস্বৰূপ হৈ আহে কীৰ্তিমান আৰু অভিশাপস্বৰূপ হৈ এনেদৰে এতিয়া কীৰ্তিমানৰ সৃষ্টি হৈছে সমগ্ৰ গুৱাহাটী মহানগৰত মই মোৰ বাহনখন থৈ আহিব লগা হৈছে আপুনিও হয়তো আপোনাৰ বাহনখন থৈ আহিব লগা হৈছে কাৰণ আপুনি নাজানে ক'ত গাত আছে কাৰণ আপুনি নাজানে ক'ত ৰাস্তা আছে আপুনি হয়তো পৰি আপোনাৰ জীৱনটো চিৰদিনৰ পৰা নাই গুচি যাব পাৰে হয়তো আমি যদি আমি আজি এই নাওখন লৈ নাহিলোহেঁতেন আমি যদি বাহনখন লৈ আহিলোঁহেঁতেন আজি আমিও হয়তো ক'ত কেনেকৈ পৰি আমাৰ জীৱন গ'লহেঁতেন আমি ক'ব নোৱাৰি ৰিলেটেড এয়া হৈছে মই বাৰে বাৰে কৈছোঁ এই গুৱাহাটী মহানগৰ মই কোনো নদীত থকা নাই মই বৰঙুণ তো তো ঠকা নাই মই কোনো মহাসাগৰলৈ গুচি যোৱা নাই মই মহাসাগৰ উপভোগ কৰিছোঁ মহাসাগৰৰ পিঠিত মহাসাগৰৰ বুকুত মই যাত্ৰা আৰম্ভ কৰিছোঁ এনেদৰে মই উপভোগ কৰিছোঁ গুৱাহাটী মহানগৰত থাকি মই ব্ৰহ্মপুত্ৰত যোৱা নাই ব্ৰহ্মপুত্ৰৰ বুকুত মই নাও চলাচল কৰি মই এই নাওত উঠা মই মজা লোৱা নাই মই মজা লৈছোঁ গুৱাহাটী মহানগৰৰ হাতীগাঁৱত মই মজা লৈছোঁ গুৱাহাটী মহানগৰৰ অনিল নগৰত কিছু সময় পিছত মই অনিল নগৰলৈ যাম কিছু সময় পিছত মই নবীন নগৰলৈ যাম তাতেও সেই একেইমান পানী তাৰ পৰাও আপোনালোকক আমি খবৰটো দিবৰ কাৰণে চেষ্টা কৰিম আৰু কিছু সময় পিছতেই মই অনিল নগৰ নবীন নগৰ সামগ্ৰিক পৰিীঘত আৰু হাতীঘৰ এয়া পৰিৱেশ এতিয়া কথাটো হৈছে মই বাৰে বাৰে কৈছোঁ জি এম চি এ কি কৰি আছিলে জি এম চিয়ে প্ৰত্যেকবাৰেই গুৱাহাটী মহানগৰবাসীৰ অভিশাপ স্বৰূপ হৈ আহে কৃত্ৰিম বান আৰু এই কৃত্ৰিম বানৰ যি অভিশাপ এই অভিশাপ গুৱাহাটী মহানগৰে মূৰত পাতি ল'ব লগা হয় গুৱাহাটী মহানগৰে গাঁত পাতি লগা গাঁত পাতি ল'ব লগা হয় এতিয়া দেখিছোঁ হাতীঘৰ যিটো নতুন পথ এই যিটো নতুন পথ আছে কিছুদূৰ নিলগত আমি দেখি আহিছোঁ অলপ আগতে এই এই বানপানী এতিয়া এই বানপানীয়ে আপোনালোকক দেখুৱাইছোঁ এই বানপানীৰ মাজেৰে আহি থাকোতে হাতীকৰ যিটো নতুন পথ সেই নতুন পথত আচলতে জি এম চিয়ে মেচিন লগাইছে তিনিটা মেচিন লগাইছে তিনিটা মেচিন তিনিটা মেচিন দুটা হুন্দা এটা ডাঙৰ মেচিন আৰু ডাঙৰ মেচিনে পানী সিঁচাৰ ব্যৱস্থা কৰিছে কিন্তু জি এম চিয়ে জি এম চিয়ে এই সময়তহে কৃত্ৰিমমানৰ সময়তহে মেচিন লগাই পানী নিষ্কাশন কৰিবৰ কাৰণে পানী নোহোৱা কৰিবৰ কাৰণে চেষ্টা কৰে কিন্তু তাৰ পূৰ্বে বিকল্প ব্যৱস্থা একো নকৰে তাৰ পূৰ্বে বিকল্প ব্যৱস্থা একো নকৰে যে কেনেকৈ বৰষুণে জেগা আহিলে কৃত্ৰিমমানৰ সৃষ্টি নহ'ব কেনেকৈ এজাক মাত্ৰ বৰষুণতে গুৱাহাটী মহানগৰ ডুব নাযাব তাৰ বিকল্প ব্যৱস্থা কিন্তু নকৰে একদম শুই থকা শুই থাকে বিভাগীয় কৰ্তৃপক্ষ শুই থাকে আৰু বিভাগীয় কৰ্তৃপক্ষ শুই থকাৰ কাৰণে এই অভিশাপ স্বৰূপে গুৱাহাটী মহানগৰবাসীয়ে এনেদৰে এনেদৰে এতিয়া বানপানী এই এই বানপানী আচলতে এনেদৰে মূৰত পাতি ল'ব লগা হয় মই বাৰে বাৰে কৈছোঁ মই বাহনখন থৈ আহিছোঁ আপুনি বজাৰ কৰিব গৈছে বাহনখন থৈ আহিছে আগত কি আছে ৰাস্তা আছে কোনেও ক'ব নোৱাৰে আগত গাঁত আছে কোনেও ক'ব নোৱাৰে এতিয়া কেৱল মাত্ৰ গুৱাহাটী মহানগৰ যি স্থলপথ আছে এই স্থলপথ পৰিণত হৈছে জলপথলৈ আৰু জলপথত এতিয়া মই যাত্ৰা কৰিছোঁ নাও এখন লৈ যাত্ৰা কৰিছোঁ মোৰ ভিডিঅ' জাৰ্ণেলিষ্ট ৰবি আৰু মই এতিয়া নাওলৈ যাত্ৰা কৰিছোঁ এতিয়া মই বৰ্তমান হাতীকত আছোঁ আৰু হাতীকাৰ পৰা মই বাহিৰে বাহিৰে এতিয়া অনিল নগৰলৈ যাম আৰু এই বানপানী এই বানপানীৰ মাজেৰে মই নাও লৈ আচলতে অনিল নগৰলৈ যাম মই নবীন নগৰলৈ যাম মোক বাহনৰ প্ৰয়োজন নাই মোক চাৰিচকীয়া বাহন নালাগে মোক দুচকীয়া বাহন নালাগে মোক মোক এখন বাছৰ প্ৰয়োজন নাই মোক গণেশগুৰি খ্ৰীষ্টান বস্তি হৈ মই যাবৰ প্ৰয়োজন নাই এতিয়া বানপানী আছে সেই বানপানীৰ মাজেৰে মই গুচি যাম নবীনগৰ পাম মই অনিল নগৰ পাম মই মই জুৰুত পাম জুৰুত জাগ্যাৰ পানীৰ পাইপ ফুটি এতিয়া বানপানীৰ সৃষ্টি হৈছে মই তালেত পাম সেইফালে সাৰঘুলিত জাগ্যাৰ পানীৰ পাইপ ফুটি বানপানীৰ সৃষ্টি হৈছিলে মই তালৈ গুচি যাম তাতেও পানী হৈ আছে মই মুঠতে এতিয়া নাওলৈ পৰিৱেশ নাওলৈ পৰিৱেশ মই চাই আছোঁ নাও লৈ আমি খবৰ আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিছোঁ কেৱল মাত্ৰ নাও ভাড়া কৰি লৈছোঁ নাওত উঠি এতিয়া গুৱাহাটী মহানগৰত মই যাত্ৰা কৰিছোঁ মোৰ সহযোগী ভিডিঅ' জানেলিষ্ট ৰবি আৰু মই কাৰণ আপুনি মই বাহনখন উলিয়াব নোৱাৰোঁ আগত গাঁত আছেনে আগত ৰাস্তা আছেনে ক'ব নোৱাৰোঁ গাঁতত পৰি হয়তো আপোনাৰ মোৰ জীৱনটো চিৰদিনলৈ গুচি যাব পাৰে আৰু সেইকাৰণে নাও ভাড়া কৰি এতিয়া আমি যাত্ৰা কৰিছোঁ গুৱাহাটী মহানগৰত গুৱাহাটী চিটিত এয়াই হৈছে স্মাৰ্ট চিটি কোটি কোটি টকা হৰলুকি কৰিলে কোটি কোটি টকা আৱণ্টন হ'ল কোটি কোটি টকা কাৰোবাৰ পকেটত খোবাল গুৱাহাটী মহানগৰ গুৱাহাটী মহানগৰেই হৈ থাকিল গুৱাহাটী মহানগৰ কেতিয়াও স্মাৰ্ট চিটি গুৱাহাটী মহানগৰলৈ ৰূপান্তৰ নহ'ল আহক আমাৰ নাৱেৰে যাত্ৰা আৰম্ভ কৰোঁ অনিল নগৰ নবীন নগৰলৈ